বহু জল্পনা কল্পনা অন্তত অবশেষত যিহেতু বৰপেটা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী ঘোষণা হৈছে আৰু যিহেতু বিধায়ক ফণীভূষণ চৌধুৰীয়ে প্ৰাৰ্থিত্ব লাভ কৰিছে ফণীভূষণ চৌধুৰীয়ে যিহেতু পূৰ্বৰ সদায় দেখিবলৈ পোৱা যায় যে এম এল এ হোষ্টেলৰ যিবোৰ আচলতে দোকান আছে সেই দোকানত অহা দেখিবলৈ পোৱা যায় ঠিক একেদৰে আজিও তেওঁ সংবাদ মাধ্যমৰ আগত কৈছে যে তেওঁ এম পি হ'লেও তেওঁ সেই যি সুভাষৰ দোকান বা আন আন যি দোকান আছে সেই দোকানসমূহত আহিব আৰু এই মুহূৰ্তত দেখিছে আপুনি প্ৰাৰ্থিত্ব লাভ কৰা আৰু তাৰ প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পিছতেই এই মুহূৰ্তত সুভাষৰ দোকানত আহি উপস্থিত হৈছে এই ফণীভূষণ চৌধুৰী ডাঙৰীয়া আৰু তেখেতৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, বহুত বহুত শুভেচ্ছা, ধন্যবাদ। আজিও আপুনি পূৰ্বৰ দৰে আজিও আহিছে সেই দোকানলৈ সুভাষৰ দোকানত। আপুনি এটা কথা কৈছে যে এম পি হ'লেও সুভাষৰ দোকানত আহিম, আজিও সেই সুভাষৰ দোকানত আহিছে আনকেইখন দোকানটো আহিছে? নাই নাই, মই ইয়াৰ দোকান অকল সুভাষৰ দোকানত, ইয়াতে বাকী এখনত তাৰমানে ইয়াত পাঁচ ছয়খন দোকান আছে। গতিকে এই দোকানবিলাকৰ লগত মোৰ তাৰমানে যোৱা ভালেকৈ আজি প্ৰায় 7-8 বছৰ এওঁলোকৰ লগত মোৰ তাৰমানে হেৰি সম্পৰ্ক আছে। সুখে দুখে এওঁলোকৰ লগত মই আছোঁ আৰু মই ভাবোঁ যে মই যদি বিধায়কো নহওঁ, মই ধৰি লওক লোকসভাৰ প্ৰাৰ্থিত্ব পাইছোঁ বৰপেটা সমষ্টিৰ পৰা, গতিকে যদি নিৰ্বাচিত হওঁ, মই যদি বুলি কৈছোঁ দেই, যদি নিৰ্বাচিত হওঁ তেতিয়াহ'লে নিশ্চিতভাৱে মই এম পি হৈ গ'লেও এওঁলোকৰ লগত মোৰ যিটো সম্পৰ্ক সেই সম্পৰ্ক ছেট নহয়, এই সম্পৰ্ক মই বজাই ৰাখিম। মই গুৱাহাটীত এওঁলোকৰ লগত মাজে সময়ে যেতিয়াই সময় পাওঁ মই তেওঁলোকৰ লগত আগৰ পূৰ্বৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটো বজাই ৰখাৰ কাৰণে মই চেষ্টা কৰিম। বাধ্যবাধকতা থাকিব, ৰেষ্ট্ৰিকশ্যন থাকিব এম পি হোৱাৰ পিছত, যিহেতু আপুনি আগত দেখিবলৈ পোৱা গৈছিল ট্ৰেইনত গৈছিলে, অ'টো ৰিক্সাত উঠিছিলে বা ই ৰিক্সাত উঠাও দেখিবলৈ পোৱা গৈছিলে, বাধ্যবাধকতা থাকিব, তাৰ স্বত্বেও পাৰিবনে এইখিনি কৰিবলৈ? নাই নাই, আচলতে মই ভাবোঁ যে এইটো মানুহৰ এটা ধাৰণা যে এম এল এ হ'লে ট্ৰেইনত উঠিব নাপায়, এম পি হ'লে ট্ৰেইনত উঠিব নাপায়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও যথেষ্ট এই ক্ষেত্ৰত এম পিসকলক যথেষ্ট এনেকুৱা ধৰণৰ কাম কৰা দেখিবলৈ পোৱা যায়। নাই নাই, মই তাৰমানে মই কথা হৈছে মই এম পি হ'ম, এম পি হ'লোঁ, কিন্তু মোৰ যিটো তাৰমানে মোৰ যিটো দৈনন্দিন জীৱনৰ যিটো চলন ফুৰণ বা দৈনন্দিন যাত্ৰা, এই যাত্ৰাটো তাৰমানে এম পি হ'লোঁ বুলিয়েই মই তাৰমানে বেয়া হাত জন্মিব মই এই কথাটো মই নাভাবোঁ আৰু মোৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য নহ'ব। এতিয়া মই এম পি হ'লোঁ, আজি মই ভৰিৰে খোজকাঢ়িছোঁ, মই যদি এম পি হৈ যদি ভৰিৰে খোজ নাকাঢ়ি যদি মই আৰু মূৰেৰে খোজকাঢ়িব পাৰিম নেকি বস্তুটো, সেইটোতো মই ভৰিৰে খোজকাঢ়িব লাগিব। গতিকে মই ভাবোঁ যে মই যদি এম পিও হওঁ, মই পূৰ্বৰ দৰেই মোৰ সকলো তাৰমানে চাল চলন উঠন বহন চব একে থাকিব। মানে বিয়া বাৰু আপুনি খাব গৈছিলে? যামেই যামেই যামেই, বিয়া বাৰু খাব মই যামেই, মই সম্পৰ্ক মই ৰাখিমেই, যিমানেই যি নহওক, যিমানেই সমালোচনা নহওক, যিমানেই মানুহৰ মাজত এইটো আলোচনা বিলোচনা নহওক, মই বিয়া খামেই, মই বিয়াৰ ঘৰত যামেই আৰু মই তাৰমানে এনেধৰণে দোকানত মই বহিমেই, মোৰ সেই পূৰ্বৰ যিটো তাৰমানে হেৰি আছিল সেই বস্তুটো থাকিব। যিহেতু লোকসভাত আপোনাৰ যিহেতু প্ৰতিনিধিত্ব কৰা মন নাছিল বুলি বিভিন্ন সময় ওলাইছে, আপুনি যথেষ্ট আৱেগিক হৈ পৰিছিলে, সমষ্টিবাসীক এৰিবলৈ মন নাছিলে, এটা কথা স্পষ্ট হৈ গৈছে। কি কালি ৰাতিৰ ভিতৰত আপুনি সন্মতি জনোৱাৰ মূল কাৰণটো কি আচলতে মুখ্যমন্ত্ৰী লগ পাবি? নাই নাই, সন্মতি তাৰমানে মই মোৰ সমষ্টিবাসী ৰাইজৰ লগত মই আলোচনা কৰিছোঁ, যিসকল আমাৰ দলীয় নেতা আছে তেওঁলোকৰ লগত মই আলোচনা কৰিছোঁ, আলোচনা কৰি তেওঁলোকৰ লগত আমি কিছু কথা পাতিছোঁ, সেই কথাবিলাক আমি তাৰমানে আমাৰ দলৰ নেতৃত্বক তথা মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি এইবিলাক কথা অৱগত কৰিছোঁ আৰু তাৰপিছত আমি সন্মতি প্ৰকাশ কৰিছোঁ। সন্মতি প্ৰকাশ কৰিছে আপোনাৰ যিহেতু মন নাছিল বুলি এটা কথা কৈছে, আপুনি পূৰ্বৰ দৰে যিহেতু 1985 চনৰ পৰা আপুনি আছে বা বঙাইগাঁও সমষ্টিবাসীৰ লগত, এতিয়াও থাকিব এম পি হোৱাৰ পিছতো? ডেফিনেটলি থাকিম, মই বঙাইগাঁও মই থাকিম। আৰু মই এই কথাটো আপোনালোকক ক'ব বিচাৰিছোঁ যে মানুহৰ যেনেকৈ মই এম এল এ হোৱাৰ আগত এম এল এ মই এই কথাটো আপোনালোকক ক'ব বিচাৰিছোঁ যে সাধাৰণতে মানুহে ভাবে এম এল এ এম পি হ'লে তেওঁলোকৰ চাল চলন উঠন বহন বেলেগ ধৰণৰ হয়, কিন্তু মই তাৰমানে বঙাইগাঁও সমষ্টিত এম এল এ হোৱাৰ পিছত মই এই যে এম এল এ আৰু জনসাধাৰণৰ মাজত ৰাইজৰ মাজত কোনো পাৰ্থক্য নাই, কোনো ডিফাৰেঞ্চ নাই, কোনো দূৰত্ব নাই, এই কথাটো মই বঙাইগাঁওবাসী ৰাইজক মই বুজাই দিছোঁ।